লক্ষ্মীপুরে এনকাউন্টার করল পুলিশ তবে এবার কোনো মাদক পাচারকারী বা ডাকাতকে লক্ষ্য করে নয় ভিনধর্মী যুবতীকে নিয়ে পালিয়ে যাওয়া এক যুবককে এই মুহূর্তে এক বড় খবর পুলিশের এনকাউন্টারে গুরুতর আহত হয়েছে ওই যুবক ঘটনাটি ঘটেছে রবিবার বেলা দুটা নাগাদ লক্ষ্মীপুরের বাসকান্দি এলাকায় জানা গেছে লক্ষ্মীপুর থানা এলাকার বিন্না কান্দি বাগানে দুই সন্তানের জনক মান্নান আহমেদ বৃহস্পতিবার স্কটপুর চা বাগানে রিকিয়াসন পদবীর বছর পঁচিশের এক যুবতীকে নিয়ে পালিয়েছিলেন শুক্রবার বাসকান্দি পুলিশ ফাঁড়িতে অপহরণ সংক্রান্ত মামলা দায়ের করেন যুবতীর বাবা এরপর থেকে হিন্দুত্ববাদী কয়েকটি সংগঠন পুলিশের উপর চাপ সৃষ্টি করে এর মধ্যে শনিবার রাত অনুমান নয়টা নাগাদ কয়েকজন যুবক সমবেত হয়ে বিনা কাঁদে বাগানের ওই যুবকের ঘরবাড়িতে ইটপাটকে নিক্ষেপ করেন এদিকে ঘটনাস্থলে পৌঁছে পুলিশ পরিস্থিতি নিয়ন্ত্রণ করতে সক্ষম হয় উত্তেজনাকর পরিস্থিতির মধ্যে শনিবার রাতে সোনাই থানায় গিয়ে আত্মসমর্পণ করে মান্নান সহ যুবতী সোনাই থেকে তাদের নিয়ে যাওয়া হয় শিলচরে পুলিশের বয়ানমতে রবিবার অভিযুক্ত মান্নান আহমেদকে লক্ষ্মীপুর বিপিএইচসি হাসপাতালে নিয়ে যাওয়ার সময় দুপুর দুটা নাগাদ মান্নান শিবপুরের মরাগাঁও এলাকায় পৌঁছলে প্রকৃতির ডাকে গাড়ি থামানোর জন্য পুলিশের কাছে অনুরোধ করেন কিন্তু গাড়িটি থামানোর পর হঠাৎ সে কর্তব্যত একজন পুলিশকর্মী জসিম উদ্দিন লস্করের উপর প্রচণ্ড ঘুসি মেরে পুলিশ হেফাজত থেকে দৌড়ে পালিয়ে যায় পুলিশ তাৎক্ষণিকভাবে তাকে উচ্চস্বরে থামতে ইঙ্গিত করলেও সে দৌড়োতে থাকে অন্য কোনো বিকল্প না পেয়ে পুলিশ নিয়ন্ত্রিত দুই রাউন্ড গুলি চালায় একটি গুলি তার পায়ে লাগলে আহত হয় আহত অবস্থায় তাকে শিলচো মেডিকেল কলেজ হাসপাতালে ভর্তি করা হয়েছে এবং পুলিশ কর্মী জসিম উদ্দিন লশকরকেও চিকিৎসার জন্য মেডিকেলে পাঠানো হয়েছে পুরো ঘটনাটি নিয়ে বিস্তারিত তুলে ধরেন পুলিশ সুপার নমা মাহাতো বিনা কারণে এটা সিরিয়াস ল অন অর্ডার সিচুয়েশন এটা উদ্ভব হইছে তাত এগড়া কি সোয়ালি ঊনৈছ বছৰীয়া ছোৱালীক চাহ বাগিচাৰ ছোৱালীক এগৰাকী স্থানীয় এগৰাকী যুৱকে তেওঁ ইতিমধ্যে বিয়া বাৰু কৰোৱা ল'ৰা ছোৱালী আছে আৰু ছোৱালীজনীক কিডনেপ কৰি লৈ যায় তাৰ ফলত স্থানীয় ৰাইজে তাত কেইবাশলোক গোট খাই তাত এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে সেই সময়ত পুলিচৰ সৈতেও যিসকল এডুকেটেড লোক আছিলে তেওঁলোকৰ মাজত হতাহতি হ'ল আৰু ইতিমধ্যে যিজন ব্যক্তি একিউজ যিজন ব্যক্তি তেওঁৰ নাম হ'ল মানান আহমেদ তেওঁৰ বয়স বত্ৰিছ বছৰ তেওঁ সেই ছোৱালীগৰাকীক কিডনেপ কৰি ইয়াৰ পৰা লৈ যাবৰ কাৰণে চেষ্টা কৰিছিলে সেইটো সময়ত আমি মিজোৰাম বৰ্ডাৰত বিশেষ সূত্ৰৰ পম খেদি আমি সেই ছোৱালীগৰাকীক ৰিকভাৰ কৰিবলৈ আমি সক্ষম হ'লোঁ আৰু মানান আহমেদ নামৰ যিজন একিউজ ব্যক্তি আছিলে তেওঁক ধৰিবলৈ আমি সক্ষম হ'লোঁ আৰু ৰাতিয়ে আমি যেতিয়া সেইজন ব্যক্তিক আমি লৈ আহোঁ বাসকান্দি আউটপোষ্টত যেতিয়া লৈ অহা হয় বাছকান্দি হাস্পতালত লৈ অহা হয় সেইটো সময়তে ৰাতি প্ৰায় দুটা বজাত যেতিয়া তেওঁক চিকিৎসালয় লৈ চিকিৎসাৰ কাৰণে লৈ যোৱা হয় মানে নৰ্মেল চিকিৎসাৰ কাৰণে যেতিয়া লৈ যোৱা হয় সেই সময়ত শিৱপুৰ নামৰ এটা অঞ্চলত মৰগাং শিৱপুৰ বাছকান্দি এটা অঞ্চলত তেওঁ আমাৰ আৰ আৰক্ষীৰ যিজন কৰ্তব্যৰত কনষ্টেবল আছিলে তেওঁক আঘাত কৰি তেওঁ পলাই যাবলৈ চেষ্টা কৰে আৰু পলাই যাবলৈ চেষ্টা কৰি তেওঁ বহু দূৰ দৌৰি যোৱে যদি পুলিচে তেওঁক বাৰম্বাৰ তেওঁক ৰ'বৰ কাৰণে নিৰ্দেশ দিয়ে তেওঁক ৰ'বৰ কাৰণে ৱাৰ্ণিং দিয়াৰ পিছতো তেওঁ নৰয় তেতিয়া পুলিচে উপায়ন্তৰ হৈ এটা ব্লেংক ফায়াৰ কৰে আৰু ব্লেংক ফায়াৰ কৰাৰ পিছতো যেতিয়া তেওঁ নৰয় আৰু তেওঁ ওচৰতে মানে যিটো পথাৰ আছিলে আৰু ৰাতিৰ সুযোগ লৈ তেওঁ পলাই যাবলৈ চেষ্টা কৰে আৰু সেই সময়তে পুলিচে তেওঁক বিল' দা নি আৰু এটা তেওঁক এটা ফায়াৰ কৰিবলৈ কাৰণে বাধ্য হয় আৰু সেই সময়তে তেওঁ ভৰিত কিছু পৰিমাণে আহত হয় আৰু লগে লগে পুলিচে তেওঁক ধৰিবলৈ সক্ষম হ'ল আৰু তেওঁক ধৰি আমি ইমিডিয়েট চিকি স্থানীয় চিকিৎসালয়লৈ লৈ যোৱা হয় আৰু স্থানীয় চিকিৎসালয়লৈ লৈ যোৱাৰ পিছতে তেওঁক শ্ৰীচৰ মেডিকেল কলেজত পুৱতি নিশা তেওঁক ভৰ্তি কৰোৱা হয় আৰু গোটেই ঘটনাটোত আমাৰ আৰক্ষীৰ এগৰাকী কনষ্টেবল জেছিমুদ্দিন লস্কৰ বুলি এজন কনষ্টেবল আছিলে আৰু তেওঁক যেতিয়া আঘাত কৰিছে তেওঁ বহু পৰিমাণে আঘাতপ্ৰাপ্ত হয় আৰু তেওঁ বৰ্তমান চিকিৎসাধীন হৈ আছে গতিকে গোটেই ঘটনাটোত আমি এটা মোকৰ্দমা ৰুজু কৰিছোঁ আৰু মুকলদমা ৰুজু কৰি আমি তদন্ত অব্যাহত ৰাখিছোঁ আৰু এই যিটো ঘটনা হৈছে এই ঘটনাটোত যাতে পুংখানুপুংখে যাতে ইয়াক অনুসন্ধান হয় তাৰ কাৰণে আমি তৎপৰ হৈ আছোঁ

তাৰপাছত পুলিচে উপায়ন্তৰ হৈ সকলো যিটো যিখিনি আমি ব্যৱস্থা আইনগত ব্যৱস্থা ল'ব লাগে ব্যৱস্থা লোৱাৰ পিছত পিছতো তেওঁ ৰোৱা নাই আৰু গতিকে তাৰপাছত সেইকাৰণে পুলিচে এটা গুলি কৰিবলৈ মানে বা বাধ্য হ'ল আৰু বিলদানি আৰু সেই সময়ত তেওঁ আঘাতপ্ৰাপ্ত হৈছে আৰু বৰ্তমান চিকিৎসাধীন হৈ আছে আৰু গোটেই বিষয়টো আমি মোকৰ্দমা ৰুজু কৰিছোঁ আৰু তদন্ত অব্যাহত ৰাখিছোঁ নহয় এইটো পুলিচে আমাৰ এটা বিশেষ সূত্ৰৰ পম খেদি যেতিয়া যিহেতুকে তাত বিনাকান্দি অঞ্চলত এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈ আছিলে আৰু সেই সময়ত তেওঁ সীমান্ত মানে মিজোৰাম সীমান্তৱৰ্তী অঞ্চলেদি তেওঁ পলাই যাবলৈ চেষ্টা কৰিছে আৰু সেই সময়তে আমাৰ আৰক্ষীয়ে তেওঁ ধৰিবলৈ সক্ষম হৈছে